নমস্কাৰ প্ৰিয় দৰ্শক মই পাৰ্থ বৰা ইজৰাইল বিশ্বৰ অন্যতম এখন শক্তিশালী দেশ সামৰিকভাৱে শক্তিশালী দেশ ইজৰাইল অপৰাজেয় ইজৰাইলক হৰুৱাব পৰা নাযায় ইজৰাইলৰ সামৰিক শক্তি ইমানেই উন্নত মানদণ্ডৰ আৰু ইজৰাইলে সেইখিনি শক্তি আহৰণ কৰাৰ প্ৰয়োজনীয়তা আছে কাৰণ ইজৰাইলক ঘেৰি আছে কিছুমান শত্ৰু ৰাষ্ট্ৰ যিসমূহ ৰাষ্ট্ৰৰ সৈতে সঘনে সংঘৰ্ষত লিপ্ত হ'বলগীয়া হয় ইজৰাইল ইজৰাইলৰ জন্মলগ্নৰে পৰা এটা সংঘৰ্ষৰ বুৰঞ্জী আছে আপোনালোকৰ সন্মুখলৈ আহিছোঁ ইজৰাইলৰ সাতটা অত্যাধুনিক উন্নত মানদণ্ডৰ সমৰসজ্জা বিশ্লেষণ কৰিবলৈ ইজৰাইলৰ হাতত কি কি আছে তাৰে সাতটা বাচক বনীয়া সাতটা সমৰসজ্জা এই সমৰসজ্জাত অন্তৰ্ভুক্ত হৈছে হৈ আছে ৰবটছ সমৰসজ্জাত অন্তৰ্ভুক্ত হৈ আছে ফাইটাৰ জেটছ ড্ৰোন ছিষ্টেম আইৰণ বিম ইত্যাদি ইত্যাদি যদি এক নম্বৰ দিওঁ আমি এক নম্বৰ চবতকৈ অত্যাধুনিক সৰ্বশক্তিমান সমৰসজ্জাৰ প্ৰথমটো হৈছে F-35I আদিৰ হিব্ৰু ভাষাত আদিৰ ইজৰাইলৰ স্থানীয় ভাষাত আদিৰ নাম দিয়া হৈছে আদিৰ অৰ্থ হৈছে মাইটি অৰ্থাৎ শক্তিশালী F-35 হৈছে যুঁজাৰু বিমান নিৰ্মাণ কৰিছে লকহিড মাৰ্টিন আপোনালোকে জানেই মাৰ্কিন যুক্তৰাষ্ট্ৰৰ এটা অন্যতম যুঁজাৰু বিমান নিৰ্মাণ কৰা কোম্পানী আৰু এই যুঁজাৰু বিমানখন ইমানেই শক্তিশালী ইমানেই উন্নত মানদণ্ডৰ ইমানেই এডভান্স বিশ্বত আন ইয়াতকৈ এডভান্স শক্তিশালী যুঁজাৰু বিমান এতিয়ালৈকে প্ৰস্তুত হোৱা নাই আৰু মাৰ্কিন যুক্তৰাষ্ট্ৰৰ বাহিৰত কেৱল ইজৰাইলৰ হাতত F-35I আছে ইণ্টেলিজেঞ্চ গেডাৰিঙো কৰিব পাৰে বিমানখনে চোৰাংচোৱাৰ কামো কৰিব পাৰে তথ্যও সংগ্ৰহ কৰিব পাৰে আৰু তাৰ সমান্তৰালকৈ যুদ্ধ ক্ষেত্ৰত যিখন দেশৰে যুদ্ধ কৰি আছে সেইখন দেশক ডিপ ষ্ট্ৰাইক কৰিব পাৰে উইথ প্ৰিচিছন অৰ্থাৎ যি স্থানত আক্ৰমণ কৰিব বিচাৰিছে সেই স্থানতে এই যুঁজাৰু বিমানখনৰ যোগেদি আক্ৰমণ কৰিব পৰা যায় ৰকেট নিক্ষেপ কৰি আক্ৰমণ কৰিব পৰা যায় আৰু অন্য ধৰণে আক্ৰমণ কৰিব পৰা যায় আজিৰ তাৰিখত ইজৰাইল সৰ্বশক্তিমান সামৰিক দিশত কাৰণ ইজৰাইলৰ হাতত F-35 আছে বহু দাম দি 75খন F-35 আমেৰিকাৰ পৰা ইজৰাইলে ক্ৰয় কৰিছে বা আমেৰিকাৰ সহযোগত সেই F-35খিনি ইজৰাইললৈ আহিছে দ্বিতীয়টো হৈছে ৰেক্স এম কে টু জাগুৱাৰ যিটো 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 প্ৰণালী সমৰসজ্জাৰ প্ৰণালী সেই প্ৰণালীটোৰ নাম দিয়া হৈছে জাগুৱাৰ আৰু যিটো কোম্পানীয়ে নিৰ্মাণ কৰিছে ৰেক্স এম কে টু ইজৰাইলৰ এক স্থানীয় কোম্পানী আৰু ইজৰাইল কেৱল সমৰসজ্জাত আগবঢ়াই নহয় সমৰসজ্জাৰ ক্ষেত্ৰত ছেল্ফ ছাষ্টেইন যিবোৰ প্ৰণালীৰ প্ৰয়োজন যিবোৰ অস্ত্ৰ মাৰণাস্ত্ৰৰ প্ৰয়োজন যিবোৰ যুঁজাৰু বিমানৰ প্ৰয়োজন সেইবোৰ যুঁজাৰু বিমান নহ'লেও আন আন সামগ্ৰীসমূহ ড্ৰোন হওক বা এণ্টি মিছাইল ডিফেন্স ছিষ্টেম হওক বা হেলিকপ্টাৰ্ছ হওক বা আন সমৰসজ্জাই হওক বা আন প্ৰণালীয়ে হওক ইজৰাইলে নিজৰ দেশতে নিৰ্মাণ কৰে আমি কথা পাতি আছিলোঁ দুই নম্বৰ দিছোঁ আমি ৰেক্স এম কে টু জাগুৱাৰ ৰেক্স এম কে টু হৈছে কোম্পানীটো এইটো এটা হৈছে চাৰি চকা থকা এক প্ৰকাৰ ৰবট বা এক প্ৰকাৰ আনমেন ভেহিকল অৰ্থাৎ স্বয়ংচালিত এক ভেহিকল যিখন ভেহিকলক দূৰৰ পৰা ৰিম'টৰে কণ্ট্ৰল কৰিব পৰা যায় আৰু যি কণ্ট্ৰল নকৰিলেও ছেল্ফ প্ৰগ্ৰেমিং আছে এলগৰিথিমবোৰ এনেধৰণে ছেট কৰা হৈছে পূৰ্বে প্ৰগ্ৰেমিং কৰি থকা কামানবোৰৰ অনুসৰি এই ৰেক্স এম কে টু জাগুৱাৰখন পৰিচালিত হয় আৰু এই বাহনখন চাৰিচকাৰে বাহনখন বা এই ৰবটটোৱে পেট্ৰলিং কৰে যুদ্ধক্ষেত্ৰ আৰু বিশেষকৈ গাজা আৰু ইজৰাইল সীমান্তত যিহেতু সঘনাই যুদ্ধ লাগি থাকে সেই স্থানত পেট্ৰলিঙৰ প্ৰয়োজন হয় আৰু যদি সেনাৰ জোৱান সেই স্থানলৈ পঠিওৱা হয় আৰু সেই সেনাৰ জোৱানজনৰ মৃত্যু হয় সেই মৃত্যু এটা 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 মানৱীয় ডেমেজলৈ ৰূপান্তৰ হয় ইজৰাইলৰ সেনাৰ কাৰণে আৰু যেতিয়া এজন ব্যক্তিৰ মৃত্যু হয় সেয়া সেনাৰ ৰূপত যদি যেতিয়া এজন ব্যক্তিৰ মৃত্যু হয় সেই ব্যক্তিজনৰ মৃত্যুৱে এক ক্ষতি পূৰাব নোৱাৰা ক্ষতি কৰে ইজৰাইলৰ মানৱ সম্পদতো বা ইজৰাইলৰ সেনাবাহিনীটো গতিকে তেওঁলোকে এটা উপায় উলিয়ালে ৰবট প্ৰেৰণ কৰি চাৰিচকাযুক্ত আনমেন ভেহিকলসমূহত ৰবট সংস্থাপিত কৰি পেট্ৰলিং কৰিবলৈ এই ৰবটবোৰ বা এই জাগুৱাৰবোৰ প্ৰেৰণ কৰা হয় সীমান্ত অঞ্চলত এই ৰবটবোৰে ট্ৰেক কৰিব পাৰে ইনফিল্ট্ৰেশ্যন আমাৰ যেনেকৈ পাকিস্তানৰ পৰা জম্মু কাশ্মীৰত বা কাশ্মীৰত ইনফিল্ট্ৰেশ্যন হয় পাকিস্তানৰ সন্ত্ৰাসবাদী ভাৰতবৰ্ষত অনাধিকৃতভাৱে প্ৰৱেশ কৰে অনুৰূপ ধৰণে গাজাৰ পৰাও ইজৰাইললৈ অনাধিকৃতভাৱে সন্ত্ৰাসবাদী প্ৰৱেশ কৰে এই ৰবটটোৱে চাৰিচকীয়া এই ৰবটটোৱে সেই সন্ত্ৰাসবাদীবোৰক সেই ইনফিল্ট্ৰেটৰবোৰক ধৰিব পাৰে ট্ৰেক কৰিব পাৰে আৰু ধৰি পেলাই দুটা মেচিন গান সংযুক্ত হৈ থাকে এই জাগুৱাৰখনত আৰু সেই মেচিন গানেৰে সেই অনুপ্ৰৱেশকাৰীক লক্ষ্য কৰি গুলী চলাব পাৰে আৰু অনুপ্ৰৱেশকাৰীক হত্যা কৰিব পাৰে কেমেৰা সংযুক্ত হৈ আছে ইয়াত ছেন্সৰ সংযুক্ত হৈ আছে
কেমেৰা যোগেদি এই ৰবটটোৱে ইনফৰমেশ্যন কালেক্ট কৰিব পাৰে, তথ্য সংগ্ৰহ কৰিব পাৰে, আৰু কোনোবাত যদি কোনোবা সৈন্য কোনোবা চলজাৰ আঘাতপ্ৰাপ্ত হয় গাড়ীখনে সেই চলজাৰজনক সেই সেনাৰ বিষয়াজনক বা সেনাৰ জোৱানজনক গাড়ীখনে গন্তব্যস্থান বা হস্পিটেললৈ লৈ যাব পাৰে। গতিকে ইমান এডভান্স ইমান আগবঢ়া এই প্ৰণালী ৰেক্স এম কে টু জাগুৱাৰ, সেইকাৰণে দুই নম্বৰ দিয়া হৈছে। তিনি নম্বৰত আছে গাল্ফ ষ্ট্ৰীম জি 550, $200 মিলিয়ন এই প্ৰণালী। এই প্ৰণালী প্ৰডিউচ হৈছে ইজৰাইলতে, ইজৰাইলতে নিৰ্মাণ হৈছে। চেন্সৰ আছে, ডেটা কালেক্ট কৰিব পাৰে, এক নম্বৰ এই ডেটা কালেক্ট কৰিব পাৰে, আৰু সকলো ধৰণৰ বতৰ যিমানেই বেয়া নহওক টাৰ্গেট লোকেট কৰিব পাৰে। আৰু এই বিমানখন গাল্ফ ষ্ট্ৰীম জি 550 মধ্য প্ৰাইচক লক্ষ্য কৰি এই বিমানখন ক্ৰয় কৰা হৈছে, আৰু লেবাননতে বিমানখন ব্যৱহাৰ কৰা হৈছে, লেবাননৰ বিৰুদ্ধে বিমানখন ব্যৱহাৰ কৰা হৈছে ইজৰাইলৰ উত্তৰ দিশে। লেবানন লেবাননত হিজবুল্লাই বিভিন্ন সময়ত ইজৰাইলক আক্ৰমণ কৰি থাকে। এই বিমানখন M-35 সমান শক্তিশালী নহ'লেও যথেষ্ট এডভান্স, যথেষ্ট আগবঢ়া এখন বিমান, যথেষ্ট উন্নত বিমান ইজৰাইলতে নিৰ্মাণ কৰা হৈছে। চেন্সৰ আছে, ডেটা কালেক্ট কৰিব পাৰে, আৰু টাৰ্গেট খুব সূক্ষ্মভাৱে সুন্দৰকৈ টাৰ্গেট লোকেট কৰিব পাৰে। চাৰি নম্বৰ দিছোঁ CH-53K কিং ষ্টেলিয়ন, ৰজাৰ ঘোঁৰা হেলিকপ্টাৰ। পৃথিৱীত এই হেলিকপ্টাৰখনতকৈ শক্তিশালী চাগৈ হেলিকপ্টাৰ নাই। হেভি লিফ্টাৰ বুলি কোৱা যায় হেলিকপ্টাৰখনত, অৰ্থাৎ এই হেলিকপ্টাৰখনে বহু টন সামগ্ৰী লিফ্ট কৰি এক স্থানৰ পৰা অন্য স্থানলৈ লৈ যাব পাৰে। পূৰ্বৰ আন সাধাৰণ যিবোৰ বিশ্বত হেলিকপ্টাৰ আছে সেই হেলিকপ্টাৰবোৰতকৈ 57% বেছি বস্তু সামগ্ৰী উঠাই লৈ যাব পাৰে, কেৰি কৰিব পাৰে। এই হেলিকপ্টাৰখনৰ নাম দিয়া হৈছে কিং ষ্টেলিয়ন হেলিকপ্টাৰ CH-53K। সেইটোক আমি দিছোঁ চাৰি নম্বৰ। পাঁচ নম্বৰত দিছোঁ ৰিফেইম। ৰিফেইম হৈছে এটা হিব্ৰু ৱৰ্ড, ইজৰাইলৰ ভাষাৰ ৱৰ্ড। এই ৱৰ্ডটোৰ অৰ্থ হৈছে ঘোষ্ট। এইটো হৈছে এটা ইউনিট, ইউনিট 888 বুলিও কোৱা হয়। 2019 এই ইউনিটটো হৈছিল এটা গোপন ইউনিট। এই ইউনিটটোৰ বিষয়ে কিন্তু ইজৰাইল আৰ্মীয়ে সদৰি কৰা নাই, কিন্তু বিভিন্ন সময়ত ৱেষ্ট বেংক, ইজিপ্ত, জৰ্ডান, লেবানন আদিত এই ইউনিটটোৱে কিন্তু অপাৰেশ্যন চলাইছে। এই ইউনিটটোত সকলো এক প্ৰকাৰ ইউনিফাইড কামাণ্ড বুলি ক'ব পাৰি। নেভি সোমাই আছে, এয়াৰফৰ্চ সোমাই আছে, চোৰাংচোৱা বাহিনী সোমাই আছে, স্থল ক্ষেত্ৰৰ সেনাও সোমাই আছে। গতিকে এই বাহিনীটোৱে যি ধৰণে এডভান্স টেকন'লজি ব্যৱহাৰ কৰি, প্ৰযুক্তি, উন্নত প্ৰযুক্তি ব্যৱহাৰ কৰি, সংঘবদ্ধভাৱে, পদ্ধতিগতভাৱে সমন্বয় ৰক্ষা কৰি যি ধৰণে আক্ৰমণ কৰিব পাৰে, বিশ্বত চাগে এনেধৰণৰ আক্ৰমণ কৰিব পৰা আন ইউনিট চাগৈ নাই। সেইকাৰণে পাঁচ নম্বৰ দিয়া হৈছে এই ইউনিটটোক, আৰু প্ৰশিক্ষণপ্ৰাপ্ত, উন্নত মানদণ্ডৰ প্ৰশিক্ষণপ্ৰাপ্ত ইউনিটটো এটা ইউনিফাইড কামাণ্ড হয়, যিটো ইউনিফাইড কামাণ্ডত সকলো জলসেনা, স্থলসেনা, নৌসেনা, স্থলসেনা, বায়ুসেনা সকলো জড়িত হৈ আছে। ছয় নম্বৰ দিছোঁ স্কাইলাৰ্ক 3 দোহাৰ শামীম। এইটো হৈছে এটা দ্ৰোণ, অতি শক্তিশালী দ্ৰোণ। যিহেতু আজিৰ যুগৰ যুদ্ধত যদি মেন টু মেন ফাইট হয় তেতিয়া দ্ৰোণৰ ব্যৱহাৰ যথেষ্ট বেছি হয়। দ্ৰোণৰ জৰিয়তে মিছাইল, ৰকেট পৰ্যন্ত নিক্ষেপ কৰা হয়। দ্ৰোণৰ জৰিয়তে দ্ৰোণত কেমেৰা সংলগ্ন কৰি ইনফৰ্মেশ্যন গেডাৰ কৰা হয়। দ্ৰোণ এনেভাৱে নিৰ্মাণ কৰা হয়, কেতিয়াবা ৰাডাৰ ছিষ্টেমো দ্ৰোণক ডিটেক্ট কৰিব নোৱাৰে। স্কাইলাৰ্ক 3 নামৰ দ্ৰোণটো ইজৰাইলতে নিৰ্মাণ হৈছে। 20 কেজি ওজনৰ দ্ৰোণ, ৰাতি চলিব পাৰে আৰু লাইভ ভিডিঅ' প্ৰেৰণ কৰিব পাৰে, যুদ্ধক্ষেত্ৰৰ লাইভ ভিডিঅ' প্ৰেৰণ কৰিব পাৰে। স্কাইলাৰ্ক 3 দ্ৰোণ মই কৈছোঁৱেই ইজৰাইলতে নিৰ্মাণ কৰা হৈছে, আৰু এটা শক্তিশালী দ্ৰোণ, যিটো দ্ৰোণে ইজৰাইলৰ সামৰিক শক্তি বৃদ্ধি পাইছে। সকলোতকৈ গুৰুত্বপূৰ্ণ সাত নম্বৰ আইৰণ বিম। আমি আইৰণ ডমৰ কথা শুনিছিলোঁ। আইৰণ ডম হৈছে এণ্টি মিছাইল ডিফেন্স ছিষ্টেম, কিন্তু আইৰণ ডমে 90%হে মিছাইল ডিটেক্ট কৰি, ট্ৰেক, স্পীড, গতিপথ নিৰ্ণয় কৰি, দিশা নিৰ্ণয় কৰি বা চিনাক্ত কৰি আকাশমাৰ্গতে সেই ৰকেটবোৰক নষ্ট কৰি দিব পাৰে, কিন্তু 90%হে ছাকচেছ ৰেট আইৰণ ডমৰ। আৰু সেইকাৰণেই আইৰণ বিমৰ প্ৰয়োজনীয়তা আহি পৰিল। আইৰণ বিম হৈছে এনেধৰণৰ এক প্ৰণালী, পঞ্চম লেভেলৰ, পঞ্চম পৰ্যায়ৰ প্ৰণালী বুলি ক'ব পাৰি, কাৰণ এৰ' টু প্ৰথম পৰ্যায়ৰ এণ্টি মিছাইল এয়াৰ ডিফেন্স ছিষ্টেম হৈছে এৰ' টু, ছেকেণ্ড দ্বিতীয় পৰ্যায়টো হ'ল এৰ' থ্ৰী, তৃতীয় পৰ্যায়টো হ'ল ডেভিড শ্লিং, চতুৰ্থ পৰ্যায়টো হ'ল আইৰণ ডম। আইৰণ ডমে নোৱাৰিলে আইৰণ বিম, লেজাৰ বিম প্ৰণ, এই আইৰণ বিমেও ডিটেক্ট কৰিব পাৰে মিছাইল, শত্ৰু প্ৰক্ষেপণ কৰা মিছাইল আকাশমাৰ্গত ডিটেক্ট কৰিব পাৰে, স্পীড নিয়ন্ত্ৰণ, স্পীড ৰিড কৰিব পাৰে বা দিশাও ধৰি ল'ব পাৰে, স্পীডো ধৰি ল'ব পাৰে, তাৰপিছত লেজাৰ বিম প্ৰেৰণ কৰি সেই মিছাইলক ধ্বংস কৰিব পাৰে আইৰণ বিমে। প্ৰথমতে আছিল আইৰণ ডম, এতিয়া আহিল আইৰণ বিম।
গতিকে এনেধৰণৰ সাতটা বাচক বুনিয়া সমৰসজ্জা আপোনালোকৰ সন্মুখত আনি দিলোঁ। এই সমৰসজ্জা কেৱল আৰু কেৱল ইজৰাইলৰ ওচৰতে আছে, তৎসত্ত্বেও কিন্তু হামাছে সেই অভিশপ্ত শনিবাৰটোত সেই সকলো সমৰসজ্জা ভেদি আকস্মিকভাৱে আক্ৰমণ কৰি ইজৰাইলত অনাধিকৃতভাৱে প্ৰৱেশ কৰি প্ৰায় 5,000-6,000 ৰকেট নিক্ষেপ কৰি সমান্তৰালকৈ মটৰচাইকেল বা পেৰাগ্লাইডিং কৰি অনাধিকৃতভাৱে ইজৰাইলত প্ৰৱেশ কৰি ইজৰাইলৰ প্ৰায় 900,000 লোকক হত্যা কৰিলে, 200 লোকক পণবন্দী কৰি ইজৰাইলৰ পৰা হামাছ গাজালৈ গুচি গ'ল। গতিকে ই এক ইণ্টেলিজেঞ্চ ফেইলিয়ৰ ইজৰাইলৰ, কিন্তু ইজৰাইলৰ সামৰিক শক্তি যথেষ্ট উন্নত মানদণ্ডৰ। এতিয়া ইজৰাইলে আকাশমাৰ্গেৰে হামাছক নিঃশেষ কৰিবলৈ গাজাত আক্ৰমণ চলাইছে আৰু যেতিয়া স্থলপথেৰে আক্ৰমণ চলাব এই সকলোবোৰ কিন্তু সজু প্ৰণালী সমৰসজ্জা ব্যৱহৃত হ'ব। তেতিয়া কিন্তু যদি বিচাৰে ইজৰাইলে গাজাক নিঃশেষ কৰি দিবলৈ, নিঃশেষ নিক্ষেপ কৰি দিবলৈ বেছি সময় নালাগিব। সেইকাৰণেই আন্তঃৰাষ্ট্ৰীয় ইণ্টাৰনেশ্যনেল কমিউনিটি এজনৰ পিছত আনজন, জো বাইডেনৰ পিছত ঋষি সুনাক বা তাৰ পিছত ইমানুৱেল মেক্ৰন ইজৰাইলত উপস্থিত হোৱা পৰিলক্ষিত হৈছে। হামাছ নিপাত যাওক, নিৰপৰাধী গাজাৰ পেলেষ্টাইনৰ নিবাসীসকল কিন্তু কোলেটেৰেল ডেমেজ হিচাপে তেওঁলোকৰ মৃত্যু হৈছে। তেওঁলোকৰ মৃত্যু হ'ব নালাগে, তেওঁলোকে যি সাহায্য সেই সাহায্য পাব লাগে। কথাটো হৈছে ইমানখিনি সমৰসজ্জা থকাৰ পিছতো এটা সন্ত্ৰাসবাদী সংগঠনে কিন্তু এনেধৰণৰ কাম এটা কৰি গুচি গ'ল। ইয়াতে চিন্তাৰ আমি অৱকাশ পাওঁ, চিন্তাৰ সমল পাওঁ আৰু এই চিন্তাৰ সমলৈ আজিলৈ এৰিছোঁ। কেনে পালে এই বিশ্লেষণ জনাব, ধন্যবাদ।